নিশা চাপৰৰ বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ত উপস্থিত হয় অসম চৰকাৰৰ শক্তি আৰু পৰ্যটন মন্ত্ৰী বিমল বৰা। সোমবাৰে নিশা ধুবুৰী আৰু কোকৰাঝাৰ জিলাত কেইবাটাও কাৰ্যসূচী ৰূপায়ণ কৰে মন্ত্ৰী বিমল বৰাই। নিশা উপস্থিত হৈ মন্ত্ৰীগৰাকীয়ে বিদ্যুৎ বিভাগৰ চাপৰ উপসংমণ্ডলৰ কাৰ্যালয়ত বিভিন্ন কাম কাজৰ বুজ লোৱা পৰিলক্ষিত হয়। লগতে চাপৰবাসী ৰাইজক বিদ্যুৎ বিল আদায় দিবলৈ অনুৰোধ জনায় মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীগৰাকীয়ে APDCL ফ্ৰেছাৰ পৰীক্ষাৰ ফলাফল কম দিনৰ ভিতৰতে ঘোষণা কৰাৰ কথা প্ৰকাশ কৰে। আজি দিনটো কোকৰাঝাৰ জিলাৰ বিভিন্ন স্থানত আমি বিভিন্ন পৰ্যটন ক্ষেত্ৰ পৰিদৰ্শন কৰাৰ লগতে কোকৰাঝাৰ চহৰত দীৰ্ঘদিনৰ এটা সমস্যা আছিলে, এটা তাতে ছাবষ্টেচনৰ প্ৰয়োজন আছিলে আৰু সেইটো আমি নিৰ্মাণ কৰি উলিয়ালোঁ। আৰু আমাৰ BTC চিফ প্ৰমোদ বড়োডাঙৰীয়াৰ সৈতে একেলগে আমি ৰাইজৰ সেৱাৰ বাবে উৎসৰ্গা কৰি আমি আমাৰ ঐতিহাসিক গৌৰীপুৰলৈ গ'লোঁ। গৌৰীপুৰৰ ৰাইজৰ যাতে ভাল বিদ্যুৎ সেৱা পাব পাৰে তাৰ কাৰণে বিষয়া কৰ্মচাৰীসকলৰ লগত আলাপ আলোচনা কৰিলোঁ আৰু এতিয়া চাপৰত আহি উপস্থিত হৈছোঁ যে চাপৰ অঞ্চলৰ ৰাইজেও যাতে গুণগত বিজুলী পাবৰ কাৰণে সক্ষম হয়। আহি কিন্তু এটা কথা দেখিলোঁ, চাপৰ ৰাইজে বিল নিদিয়ে। আজি মাহৰ শেষ হৈছে, 31% বিল দিছে। গতিকে ৰাইজে বিলবিলাক দিলেহে কাৰেণ্টটো ভালকৈ দি থাকিব পৰা যাব, নহয় জানো? গতিকে চাপৰ ৰাইজক মোৰ অনুৰোধ যাতে আপোনালোকে সময়মতে বিলবিলাক দিয়ে আৰু ভাল সেৱা বিজুলী বিভাগৰ পৰা লয়, তাকে মই কামনা কৰিছোঁ। আৰু লগতে আজি গৌৰীপুৰত আমাৰ অসমৰে নহয় বৰঞ্চ ভাৰতবৰ্ষৰে বিভিন্ন সাংস্কৃতিক জগতে হওক, চলচ্চিত্ৰ উদ্যোগে হওক বা অন্যান্য প্ৰাকৃতিকভাৱেও যথেষ্ট এক শক্তিশালী বিগত দিনবিলাকত ভূমিকা গ্ৰহণ কৰি অহা মাটিয়া বাগৰ হাৱা মহলত গৈ উপস্থিত হ'লোঁ। আমাৰ য'ত প্ৰমথেশ বৰুৱা, প্ৰকৃতিশ বৰুৱা, আমাৰ গোৱালপৰীয়া লোকসংগীতৰ সম্ৰাজ্ঞী পূৰ্ণিমা পাণ্ডে বৰুৱাৰ য'ত তেওঁলোকৰ মননশীল চিন্তাই প্ৰাণ পাই উঠিছিলে, অসমৰ সাংস্কৃতিক জগতখন চহকী কৰি থৈ গৈছে, তাতো কিছু সময় আমি গ'লোঁ। আৰু আগন্তুক দিনবিলাকত সেই ঐতিহ্যপূৰ্ণ সেই ভৱনটি আমি ভৱিষ্যৎ প্ৰজন্মৰ কাৰণে সংৰক্ষণৰ কথাও আমি চিন্তা চৰ্চা আমি কৰিছোঁ, যাতে সেই ভৱনটোৰ পৰা সৃষ্টি হোৱা সৃষ্টিৰাজিয়ে আমাৰ নতুন প্ৰজন্মক সদায় উৎসাহিত কৰে, প্ৰেৰণা দিয়ে, বল বুদ্ধি শক্তি দিয়ে। তেনেধৰণৰ চিন্তাৰ আগন্তুক দিনবিলাকত অসমৰ এই ঐতিহ্যপূৰ্ণ গৃহসমূহ সংৰক্ষণৰ চিন্তা আমাৰ চৰকাৰৰ আছে আৰু সেই উদ্দেশ্যে আজি আমাৰ জিলা উপায়ুক্তকে প্ৰমুখ্য কৰি আমাৰ বিভিন্ন চৰকাৰৰ বিষয়াসকলৰ সৈতে আমি তাতো আমি পৰিভ্ৰমণ কৰিলোঁ। চাপৰৰ পৰা সুৰজ জামানৰ ৰিপৰ্ট, DB News।